নমস্কাৰ, মই আপোনালোকৰ সন্মুখত অনুপম চক্ৰৱৰ্তী আৰু ইতিমধ্যে আপোনালোকৰ অৱগত জাষ্টিচ ফৰ জোনমণি ৰাভা আৰু মই প্ৰঞ্জল প্ৰতিম হাজৰিকাই আপোনালোক সকলোকে স্বাগতম জনাইছো এই বিশেষ জাষ্টিচ ফৰ ৰাভালৈ। কিয়নো জোনমণি ৰাভা, এছ আই জোনমণি ৰাভাৰ মৃত্যু এতিয়া গভীৰ ৰহস্যৰ মাজত সোমাই পৰিছে। বিশেষকৈ এটাৰ পাছত আন এটা বিস্ফোৰক তথ্য এতিয়া ওলাবলৈ লৈছে। হত্যাৰ সন্মুখীন হৈছিল নেকি সঁচাই জোনমণি ৰাভা? আৰু সেইবাবেই আমি ভিডিঅ' ৱালত লিখিছো যে জাষ্টিচ ফৰ জোনমণি ৰাভা। জোনমণি ৰাভাই কি ধৰণৰ অপৰাধ কৰিছে বা জোনমণি ৰাভাৰ ক্ষেত্ৰত কি কৰা হৈছে, এই সমগ্ৰ কথা বতৰা আপুনিও জনাৰ প্ৰয়োজন নিশ্চিতভাৱে আছে। বিগত 72 ঘণ্টা যদি আপুনি পৰ্যবেক্ষণ কৰে, তেতিয়াহ'লে প্ৰথমতে আপুনি আৰম্ভণিতে চাব লাগিব সেই প্ৰত্যক্ষদৰ্শীৰ ভাষ্য। প্ৰত্যক্ষদৰ্শীৰ ভাষ্য অহাৰ পিছতে সমগ্ৰ ঘটনা ইতিমধ্যে ইউটাৰ্ণ ল'বলৈ আৰম্ভ কৰিছে। প্ৰত্যক্ষদৰ্শীয়ে খুব স্পষ্টভাৱে কৈছিল যে মোৰ চকুৰ সন্মুখত এই দুৰ্ঘটনা সংঘটিত হৈছিল। এই দুৰ্ঘটনাৰ সময়ত এই জোনমণি ৰাভা থকা গাড়ীখন 20 মিনিট সময় ধৰি ৰৈ আছিল। ইয়াৰ পূৰ্বতে ভবা হৈছিল যে ৰং ছাইডে আহি এই গাড়ীখনে ট্ৰাকখনক খুন্দা মাৰিছিল, কিন্তু প্ৰত্যক্ষদৰ্শীয়ে ভাষ্য দিয়াৰ লগে লগে তেওঁ সন্মুখৰ পৰা দেখা দৃশ্য বৰ্ণনা কৰাৰ লগে লগে সেই সমগ্ৰ দৃশ্যত ৰহস্য আহি পৰে। আৰু ৰহস্যৰ পিছত ইটোৰ পিছত সিটো তেখেতৰ যি মন্তব্য, সেই মন্তব্যৰ পিছত দেখা গ'ল CID-ৰ কাষলৈ আহি পৰিল প্ৰণৱ দাস নামৰ লোকজন। কিন্তু প্ৰণৱ দাসৰ পাছত দেখিবলৈ পোৱা গ'ল যে এটা অডিঅ' টেপ ভাইৰেল হৈ পৰিল, আৰু সেই অডিঅ' টেপটো আছিল কাৰ? সেই অডিঅ' টেপ আছিল আৰক্ষীৰে, বিশেষকৈ নগাঁও সদৰ আৰক্ষীৰে, যিজন চালক আছিল, অৰ্থাৎ আৰক্ষীলে এগৰাকী সহায়ক। আৰু সেই ব্যক্তিগৰাকীয়ে মন্তব্য প্ৰদান কৰিছিল যে মাজনিশা হঠাৎ বৰঘাট অৰ্থাৎ বাইপাছৰ বাহন চলাচল বন্ধ কৰি দিছিল নগাঁও জিলা আৰক্ষীয়ে। কিয় কৰিছিল, বাহনখন কিয় সেই বৰঘাটত 3 পাক ঘূৰিছিল, তেনেধৰণৰ মন্তব্য কৰিছিল সেই বিশেষ ব্যক্তিগৰাকীয়ে। এই অডিঅ' আৰু প্ৰত্যক্ষদৰ্শীৰ ভাষ্যৰ পিছতে এটা নিশাৰ ভিতৰতে 148 গৰাকী আৰক্ষী ৰদবদল হয়। ই আৰু বেছি ৰহস্য ঘন কৰি তুলিলে। আমাৰ ডেস্কত উপস্থিত আছে অভিজিত আচাৰ্য। লীনা দলৰ যিটো ভূমিকা, সেই ভূমিকা সম্পৰ্কে এতিয়া প্ৰশ্ন উত্থাপন হৈছে। এনে কি পৰিৱেশ আৰু পৰিস্থিতি আহিল যে এটা নিশাৰ ভিতৰত 148 গৰাকীকৈ আৰক্ষীৰ লোকক ৰদবদল কৰিবলগীয়া হয়? অভিজিত আচাৰ্য, এই বিষয়টো জানিব বিচাৰি মই 2টা মন্তব্য আমি কৰিলোঁ। প্ৰত্যক্ষদৰ্শীৰ ভাষ্যৰ পিছত ইউটাৰ্ণ হ'ল, অডিঅ' ৰেকৰ্ড হ'ল, এই অডিঅ' যি ভাইৰেল হ'ল, এই অডিঅ'ই বিষয়টোক আৰু ৰহস্যগণ কৰিলে। আৰু এই 2টা কথা চলি থাকি CID-য়ে ইয়াত সোমাই পৰাৰ পিছত আকৌ যেতিয়া ৰদবদল হয়, ই এক ডাঙৰ ৰহস্যৰ সৃষ্টি কৰিলে। অভিজিত, আচাক কথাটো হৈছে যে একেটা কথাই, কাৰণ জোনমণিক এতিয়া ন্যায় কোনে দিব? সেই ন্যায় যোনে দিব, সেই ন্যায় দিয়াৰ প্ৰক্ৰিয়া এই মুহূৰ্তত CID-ৰ হাতত আছে। তাৰ কাৰণে CID-য়ে এতিয়া তদন্ত কৰি আছে। এতিয়া মূল যিটো প্ৰশ্ন, সেই প্ৰশ্ন হৈছে যে এই মুহূৰ্তত হয়বৰগাঁও আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া আভাজ্যোতি ৰাভা, ইয়াৰ লগতে বৰঘাট আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়াৰ লগতে কেইবাগৰাকী ভাৰপ্ৰাপ্ত বিষয়া আচলতে CID-য়ে সোধা পোছা কৰিছে আৰু সন্দেহৰ দৃষ্টিৰে 2-3গৰাকী ভাৰপ্ৰাপ্ত বিষয়াক চাইছে। নগাঁও সদৰ আৰক্ষী চকীৰ যিগৰাকী ভাৰপ্ৰাপ্ত বিষয়া, সেইগৰাকী বিষয়াত মনোজ ৰাজবংশীৰ ওপৰতো দৃষ্টি নিবদ্ধ ৰাখিছে CID-য়ে। এতিয়া মূল প্ৰশ্নটো হৈছে যে জোনমণি ৰাভাক যি পষ্টমৰ্টাম ৰিপৰ্ট, সেই পষ্টমৰ্টাম ৰিপৰ্টত স্পষ্ট হৈছে ইতিমধ্যে যে আচলতে হত্যাই কৰা হৈছিল জোনমণিক। এই যিবোৰ আচলতে দিশ পষ্টমৰ্টাম ৰিপৰ্টৰ যিবোৰ দিশ, এইবোৰ দিশ দেখিলে আচলতে গমেই পোৱা যায় যে জোনমণি ৰাভাক হত্যা কৰা হৈছিল। কিন্তু এতিয়া মূল যিটো প্ৰশ্ন, মূল প্ৰশ্নটো হৈছে CID-য়ে কিদৰে তদন্ত প্ৰক্ৰিয়া আগবঢ়াই লৈ যাব। এই মুহূৰ্তলৈকে কোনো এগৰাকীক CID-য়ে গ্ৰেপ্তাৰ কৰিব পৰা নাই সমগ্ৰ ঘটনাটোক লৈ। মুখ্যমন্ত্ৰীয়ে কৈছে যে CID নহ'লে আমি CBI-লৈ আমি হস্তান্তৰ কৰিবলৈ সাজু আছোঁ, যদিহে পৰিয়ালৰ লোকে বিচাৰে। জোনমণিৰ পৰিয়ালে এতিয়া বিচাৰিছে CBI-ৰ তদন্তৰ দাবী। ইয়াৰ লগতে নগাঁও হয়বৰগাঁও আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়াগৰাকীক CID-য়ে সোধা পোছা অব্যাহত ৰাখিছে। আজিও CID-য়ে জেৰা চলাব, কিছু সময়ৰ পাছতেই আৰম্ভ হ'ব জেৰা চলোৱা। ইয়াৰ লগতে জোনমণি ৰাভাৰ পৰিয়ালটোক শোকত ভাঙি পৰিছে এক প্ৰকাৰৰ, আৰু জোনমণি ৰাভাৰ এই দুৰ্ভগীয়া পৰিয়ালটোক ন্যায় কোনে দিব? তাৰ কাৰণে আমি #কেম্পেইন ষ্টাৰ্ট কৰিছোঁ, জাষ্টিচ ফৰ জোনমণি ৰাভা। অনুপম চক্ৰৱৰ্তী।
নিশ্চয় অভিজিত মই আকৌ যাম আপুনি লাইনত থাকিব কিন্তু গভীৰ প্ৰশ্নটো হৈছে যে জোনমনি ৰাভাৰ ভূমিকা কি আছিল এই বিষয়ে পিছত পৰ্যবেক্ষণ হ'ব এই সম্পৰ্কীয় কথা বতৰা হ'ব কিন্তু প্ৰথম কথাটো হৈছে জোনমনি ৰাভা আচলতে দুৰ্ঘটনাত মৃত্যু হৈছিল নে এই মৃত্যু ৰহস্যময় এই মৃত্যুৰ আঁৰত কোন কোন আছে ই আটাইতকৈ ডাঙৰ প্ৰশ্ন আৰু এই ডাঙৰ প্ৰশ্নৰ উত্তৰ ইতিমধ্যে ওলাবলৈ আৰম্ভ কৰিছে কেঁচু খান্দোতে সাপ ওলায় আৰু সেইবাবে বোধ কৰোঁ এই মুহূৰ্তত পৰিয়ালৰ লোকৰ লগতে মুখ্যমন্ত্ৰীও ক'বলৈ বাধ্য হৈছে যদিহে পৰিয়ালৰ লোকে বিচাৰে তেতিয়াহ'লে চি আই ডি কিয় চি বি আইৰ কাষলৈ যাবলৈ সাজু চৰকাৰ কি কৈছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আপোনালোকৰ সন্মুখত কিন্তু গোটেই ঘটনাটোৰ লগত বিভিন্ন ঘটনা জড়িত হৈ আছে কিছু কথা মোকো জনোৱা হৈছে সেইকাৰণে মই এই ঘটনাটোৰ ওপৰত বহুত বেছি মন্তব্য দিয়াৰ পৰা বিৰত আছো কাৰণ অভিযোগ প্ৰতি অভিযোগৰ উত্তৰ দিবলৈ যিহেতু মৃত ব্যক্তিগৰাকী আমাৰ মাজত জীৱিত হৈ থকা নাই মই চি আই ডিকো অনুৰোধ কৰিম যে কোনোবা এটা সময়ত পৰিয়ালক মাতি আনি আমি কি তদন্ত কৰিছোঁ কৰা নাই পৰিয়ালক যাতে অৱগত কৰে আৰু পৰিয়ালৰ যদি ক'ৰবাত অসন্তুষ্টি থাকে যে নহয় আমাৰ তদন্তত তেওঁলোক সন্তুষ্ট হ'ব পৰা নাই দৰকাৰ হ'লে আমি চি বি আইক দি দিয়াটো আমাৰ কোনো আপত্তি নাই কাৰণ আমাৰ কোনোবা যদি দোষী তাক নিৰ্দোষী সজাবলগীয়া মোৰ কোনো কথা নাই মই নিৰ্দোষীকো দোষী সজাবলগীয়া নাই দোষীকো নিৰ্দোষী সজাবলগীয়া নাই এই গোটেই ঘটনাটোৰ লগত লখিমপুৰৰ একাধিক স্থানত নকল কোন আৰু লখিমপুৰ লখিমপুৰ আৰু অসমৰ তিনি চাৰিটা জেগাত নকল সোণৰ ব্যৱসায় আগৰ পৰা চলি আছিলে যোৱা দুটা বছৰত আমি ইয়াক বহুতখিনি নোহোৱা কৰিব পাৰিছোঁ নকল নোট আৰু নকল সোণ লখিমপুৰ জিলাৰ নাওবৈচা সমষ্টিৰ এটা অঞ্চলত গোটেই অঞ্চলত নহয় সেই অঞ্চলত অঞ্চলটোত অজস্ৰ ঘটনা আগত ঘটি গৈছে যোৱা দুটা বছৰ ইমান ঘটিব পৰা নাই কিন্তু আমি সম্পূৰ্ণ নিৰ্মূলো কৰিব পাৰিছোঁ কাৰণ নকল সোণ মানে সোণ নেদেখুৱাই নকল সোণ মানে এটা চিমেণ্টেৰে বনোৱা নাও এখন মানুহক সোণ বুলি দেখুৱাই টকা সংগ্ৰহ কৰে এইটো এটা 420 কাৰবাৰ এটা বেচিকেলি ইয়াক কোনেও সোণ জালি কৰি বনাই সোণ বিক্ৰী নকৰে মানুহক খালি কয় যে সোণৰ নাও এখন মাটিৰ তলত পাইছোঁ আৰু ওপৰত সোণৰ কালাৰ কৰি দিয়ে লোভী মানুহে লোভত পৰে যি মানুহ এতিয়া কাৰোবাক এক নাও সোণ কিয় লাগে গতিকে এক নাও সোণ হ'ব অহা মানুহজনতো কম লোভী হ'ব নালাগিব গতিকে এইটো লোভী লোভীৰ মাজত কম্পিটিশ্যন এটা চলি আৰু এই ক্ষেত্ৰত মই ভাবোঁ যে অসম আৰক্ষী আৰু কঠোৰ হ'ব লাগে এই গোটেই প্ৰবঞ্চকবিলাক নোহোৱা কৰিব লাগে আইনৰ জৰিয়তে আমাৰ প্ৰসংগত কৈছে স্পষ্টকৈ কৈছে যে কম্প্ৰমাইজ কৰা নহ'ব যদি চি বি আইক লাগে তেন্তে চি বি আইকো দিয়া হ'ব অকল চি আই ডি নহয় চি বি আইক প্ৰয়োজন হ'লে যদি পৰিয়ালৰ লোকে কয় বা জোনমনি ৰাভাৰ আত্মীয়ই কয় তেন্তে চি বি আইকো দিব কিয় তেওঁ এই কথা ক'বলৈ বাধ্য হ'ল কাৰণ প্ৰথম প্ৰণৱ দাস দ্বিতীয় আৰক্ষীৰে এগৰাকী ব্যক্তি যিগৰাকী চালক হিচাপে আছিল তৃতীয় যিগৰাকী হাছিনা বেগম হাছিনা বেগমে কৈছিল যিগৰাকী জোনমনি ৰাভাৰ মূল চ'ৰ্চ আছিল লখিমপুৰৰ অপৰাধজনিত ঘটনাত তেওঁ জঁপিয়াই পৰিছিল জোনমনি ৰাভা আৰু যাৰ বাবে তেওঁ তৃতীয় পক্ষৰ ক'ৰবাত জালৰ সন্মুখীন বা টাৰ্গেটৰ সন্মুখীন হ'ল নেকি সেই প্ৰশ্নটো উত্থাপিত কৰিছিল আৰু এই মুহূৰ্তত আমি শুনাবলৈ বিচাৰিছোঁ নগাঁৱৰ যিগৰাকী আৰক্ষীৰে লোক আছিল তেওঁ কি কৈছিল কিয়নো তেওঁ স্পষ্টকৈ কৈছে যি মুহূৰ্তত ঘটনা সংঘটিত হৈছিল তাৰ আগে আগে অৰ্থাৎ মাজনিশা হঠাৎ নগাঁৱৰ ৰাজপথ অৰ্থাৎ বাইপাছত কোনো এখন বাহন যাবলৈ দিয়া হোৱা নাছিল হঠাৎ বন্ধ কৰি দিছিল কিয় কৰিলে ক'ৰবাত আই উইটনেছ লুকুৱাবলৈ যাতে দুৰ্ঘটনা বা যিয়ে নহওক সেয়া কোনে কৰিলে কি কৰিলে সেয়া যাতে কোনো আই উইটনেছ নোলাওক তাৰ বাবেই কৰিলে নেকি এনেসমূহ প্ৰশ্নৰ সৃষ্টি হৈছে সেইবাবেই সেই মন্তব্যটো শুনাইছোঁ আছিলে মানে বাইদেউ বুলি মাতিলে এই বুঢ়া ক মানে এনেকুৱা ধেমালিত আৰু ভাল লাগে অ'চি ছাৰে সম্ভৱ কিবা গম পাইছিল নে কি নাজানো আৰু পইচা মানে ফটাফট ওলাই ড্ৰাইভাৰটো লৈ পেলাই আৰু এজন মানুহলৈ ওলাই গ'ল ওলাই যোৱাৰ লগে লগে আমি ওলাই গৈছোঁ ডিউটিলৈ
তেতিয়া আমি লগে লগে ওলাই গ'লোঁ। আমি কৈছে কিবা খবৰ পাইছে চাগে ভুল ভুল হ'লে আমাক গালি দিব। ওলাই গ'লোঁ আমি পটাপট। কিবা বেৰিকেড লগোৱাৰ কথা বেৰিকেড লগা মানে আমি ফোনতহে শুনিছিলোঁ কোনোবাই কিবা পতা, কিন্তু কাৰ ফোন কোনে কৈছিলে নাজানো। ক'ত লগাবলৈ গৈছিলে এই বৰাঘাটৰ গেটটো এনে লগাই দিবলৈ গৈছিলে, কিবা গাড়ী পাৰ হয় নেকি নহয় নেকি তেনেকুৱাই হ'ব পাৰে। জোনমণি বাবা, গাড়ীখন মৃত্যুৰ আগতে কেইবাবাৰো টাউনত চকৰ মাৰিছিল নেকি? টাউনত এবাৰ কোৱা শুনিছোঁ বোলে এইফালে মানে এছ বি আই ফালৰ পৰা সদৰ থানা ফালে তীব্ৰ বেগত গৈছে বুলি কোৱা শুনিছিলোঁ। কেইটামান বজাৰ কথা আছিলে তেতিয়া? 11:30 বাজিছে নেকি এনেকুৱা আৰু। এনেই আপোনালোকে খবৰ কেতিয়া পায়? খবৰ ডেটটো আমি 2:30 তেনেকুৱা পাইছে। এতিয়া চি আই ডি অনুসন্ধান চলাই আছে, আপুনি তেখেতসকলক সহযোগ কৰিব নকৰে? ছাৰহঁতে যদি সোধে মই এনেকৈ ক'ম, যিটো কৈ আছোঁ মই এনেকৈয়ে কৈ দিম। মই কাৰো লগত নাই, কোনো মোক কোৱা নাই, কাৰো লগত ফুৰা নাই। মই যিটো মানে মনৰ ভাৱ যিটো আৰু সেই ভাৱটোহে মই প্ৰকাশ কৰি কৈ আছোঁ। আপুনি সন্দেহো কৰিছিলে যে নগাঁৱতে? সন্দেহ মানে কি, যেতিয়া জখলা বন্ধা ফালে গ'ল, বাইদেউটো জখলা বন্ধালে নাযায়, যে যেতিয়া মৰিছে আকৌ এজন যে তাতে প্ৰত্যক্ষদৰ্শীয়ে যে কৈ আছে, এতিয়া অকণমান আগত এটা মানুহ নামি গৈছে 5 মিনিটৰ আগত, গাড়ীখন ৰৈ আছিলে, সেই তেতিয়া ময়ো মনতে ভাবিছোঁ অঁ হ'বও পাৰে গাড়ীখন ইয়াত ৰখাই তেনেকৈ এক্সিডেণ্ট এটা কৰি মাৰি দিব পাৰে। আভাজ্যোতি ৰাভা মানে আইতাই ফোন কৰিছিলে 10:00 বজাত জোনমণিলৈ, তেতিয়া কৈছে মই ৰাভাদাৰ লগত আছোঁ, ভয় নকৰে। নাই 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 যোৱা নাই নাই কি সন্দেহ কৰে? সন্দেহটো কেনেকৈ ক'ম, কি ক'ম আৰু, কিবাটোতো এক্সিডেণ্ট হ'ব লাগিব। সেইটো এক্সিডেণ্টটো যদি ভাষ্য আৰু এই ভাষ্য অডিঅ'ত ওলাইছিল, তাৰপিছত কেমেৰাৰ সন্মুখলৈ আহি এই ধৰণে নিজৰ ভাষ্য প্ৰকাশ কৰিছে। সবাতোকৈ লক্ষণীয়, লাহে লাহে চি আই ডিৰ হাতত থকা এই তদন্ত চি বি আইলৈ যাব নেকি, চি বি আইলৈ যোৱাৰ দিশে গতি কৰিছে নেকি, ই আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয়। আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে তাৰ ইংগিত দিছে, পৰিয়ালৰ লোকে যদি বিচাৰে আৰু পৰিয়ালৰ লোকে ইতিমধ্যে চি বি আইৰ তদন্ত বিচাৰিছে। সবাতোকৈ ডাঙৰ কথা, সবাতোকৈ গুৰুত্বপূৰ্ণ কথা, এই সমগ্ৰ বিষয়টো জোনমণি ৰাভাৰ দুৰ্ঘটনা নে পৰিকল্পিত হত্যা, এই সমগ্ৰ প্ৰসংগটোত আৰক্ষীয়ে সাংঘাতিকভাৱে লেটিপেটি খাইছে। আৰক্ষীৰ স্বচ্ছতা, আৰক্ষীৰ আগ্ৰাহী মনোভাৱ সম্পৰ্কে সন্দেহৰ সৃষ্টি ইতিমধ্যে হৈছে। সমগ্ৰ আৰক্ষী বিভাগক লৈ এতিয়া অস্বস্তিত পৰিছে খোদ জি পি সিং ডাঙৰীয়া। যি সময়ত আৰক্ষীৰ তীব্ৰ আধুনিকীকৰণৰ প্ৰসংগ উত্থাপন হৈছে, আৰক্ষীয়ে অপৰাধীৰ বিৰুদ্ধে সন্মুখৰ পৰা এনকাউণ্টাৰ পৰ্যন্ত কৰাৰ পোষকতা কৰিছে, সেই সময়ত নকল সোণৰ চোৰাংচোৱা প্ৰসংগক লৈ, নকল নোটৰ প্ৰসংগক লৈ আৰক্ষীয়ে দুভাগত বিভক্ত হৈছে নেকি, এই প্ৰশ্ন উত্থাপন হৈছে। আৰু মন কৰিব, এই সময়তো কিন্তু যিগৰাকী প্ৰত্যক্ষদৰ্শী আপোনালোকৰ সন্মুখলৈ আহিছিল, তেওঁ কিন্তু তেওঁৰ কথাৰ পৰা লৰচৰ কৰা নাই। ইতিমধ্যে চি আই ডিয়ে জখলা বন্দাৰ সেই ঘটনা সংঘটিত স্থানলৈ লৈ গৈছিল প্ৰণৱ দাসক। প্ৰণৱ দাসে সেই সময়তো সেই কথাখিনিয়ে কৈছে যিখিনি কথা তেওঁ 72 ঘণ্টা পূৰ্বে প্ৰতিগৰাকী সাংবাদিকৰ সন্মুখত কৈছিল। চাওক লৈ যোৱাৰ দৃশ্য। তুমিও ৰখি আছা হয়নে? এই এনেকৈ কৰি আহি পেলাই সি চিধা গুচি গ'ল নে ইয়াত মাৰিলে? নাই, ইয়াতে ডাইৰেক্ট খুন্দা মাৰিছিল। ডাইৰেক্ট ইয়াত খুন্দা মাৰিছিল? আচ্ছা, ইয়াত ডাইৰেক্ট খুন্দা মাৰিলে এইখন গাড়ী আহি পেলাই, হা চাপোজ এইখন গাড়ী আহি লাষ্টত ইয়াত লাগিল হয়নে? এইখন কণ্টেইনাৰখন দেই, আৰু এইখন সৰু গাড়ী, এনেকৈ মাৰিছে ন? মানে এইটো নিজৰ ছাইডত আছিল আৰু তোমাৰ কণ্টেইনাৰখনো নিজৰ ছাইডত আছিল, কিন্তু জাষ্ট মানে এনেকৈ ওচৰ পাওঁতে টাৰ্ণিং কাটিলে হয়। তাৰপিছত তুমি কি দেখিলা সেইটো? তাৰপিছত কি দেখিলা? তাৰপিছত মই ৰৈ আছোঁ, মই যোৱাগৈ নাই বাৰু। তুমি গাড়ীৰ আগত আছিলে নে পিছত আছিলে? মই পিছতে আছোঁ, গাড়ীৰ পিছত। আচ্ছা, তাৰপিছত তুমি কি দেখিলা? মই বহুত দেৰি ৰৈ আছিলোঁ, মই এইডোখৰত এনেকুৱা ছাইডতে ৰৈ আছোঁ কৰি পিনি। তাৰপৰা মই অলপ দূৰ যাম বুলি ভাবিছিলোঁ, নাই যাব পৰা নেদেখি মই ৰৈ আছিলোঁ। তথাপি মই এপাক গৈছিলোঁ, এপাক গৈ পিনি মই সেইডোখৰলৈকে চাম বুলি কৈছিলোঁ, কিন্তু মোৰ ভৰিটো বেয়া দেখি লাহে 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 গৈছিলোঁ। তেতিয়া ড্ৰাইভাৰজন দৌৰি আহিছিলে, ড্ৰাইভাৰে হয় মই তেতিয়া ট্ৰাকখনৰ কণ্টেইনাৰখনৰ যিজন ড্ৰাইভাৰ সেইজন দৌৰি আহিছিলে। দৌৰি আহোঁতে তাইক মই দেখিছিলোঁ, ড্ৰাইভাৰ বুলি হোৱা নাছিলোঁ। মই তেতিয়া সুধিছিলোঁ কি হ'ল, তাই হিন্দীতে কথা গুচি গ'ল, বোলে থোৰা আগে এক্সিডেণ্ট হয়, খুব মেজৰ হয়, খুব চামাল এনেকৈ যাৰ। মই ভাবিলোঁ চাগে পুলিচৰ গাড়ী চাৰি ৰৈছিলে, সম্ভৱ এক্সিডেণ্ট হ'ল নেকি, বোলে আৰ্মি চাৰ্মি থাকিব পাই গুচি গ'ল।
অলপ দূৰ যেতিয়া গৈ দেখিছিলোঁ এখন গাড়ী এখন দুখন মুখামুখিকৈ লাগি আৰু মুখামুখি এক্সিডেণ্ট হোৱা দেখিছোঁ। তাৰপৰা মই দেখা দেখি মই বোলো কি কৰোঁ, উপায়তো নাই, মোৰ তেনেকৈ অকলশৰীয়া মানুহ ভৰি এটাও বেয়া দেখিছোঁ। আগবাঢ়িছিলোঁ তাত, তেতিয়া মই ওচৰলৈ গৈ পাইছোঁগৈ, ওচৰলৈ গৈ পোৱাগৈ নাই বা পাবলৈ আছে ইমান বন্ধ, তেনেকুৱাতে মই গৈ পাইছোঁ, তেনেকুৱা কোনো গাড়ী নাই। ইয়াত কিছুমানে কৈছিল গাড়ী আছিল, কিন্তু গাড়ীটো ইয়াত মই তেতিয়ালৈকে দেখা নাছিলোঁ। তাৰ আগমতত যি গাড়ী দেখিছোঁ, তাৰ হেৰি নোহোৱা আগত গাড়ীবিলাক দেখিছোঁ, তাৰ পাছত যেতিয়া আছিলোঁ তেতিয়া মই গাড়ী দুটা এখন দেখা নাই, এখনো গাড়ী দেখা নাই। মই গৈ পিনি ওচৰত পাইছোঁগৈ, পোৱাৰ লগে লগে থানাৰ পৰা পুলিচৰ গাড়ী এখন অহা দেখিছোঁ, মাল্টিমিট থানাৰ পৰা এখন গাড়ী অহা দেখিছোঁ, আহি পিনি এজন নামিছে আৰু মানুহজন মই চিনি পাইছোঁ বা এজন নামিছে আৰু তিনিজনমান নামিছে, মই ওচৰত গৈ ৰৈছোঁগৈ, পুৰা মানে এনেকুৱা ছাইডত মই এনেকুৱাত আহি ৰৈছোঁগৈ। কাৰণ মানে তুমি এটা কোৱা, এই সৰু গাড়ীখন পুৰা ৰাস্তাৰ মাজতে আছিল নে চকাটো বেছি ছাইডত আছিল? নাই, গাড়ীখন এনেকুৱা এনেকুৱা মাজত আছিল। আৰু তোমাৰ গাড়ীখন সেনেকৈ কৰিছিল? নাই, মোৰ অলপমান অলপ ছাইডতে আছে, তেওঁৰ গাড়ীখন ইমানমানৰ পৰা ইমানমানলৈ আছে, মোৰখন আকৌ ইমানমানৰ পৰাহে আছে, ইমানমানৰ পৰা ৰাস্তা চকা নামি আছে। মানে তোমাৰ কথাটো কোৱা হ'ল, মানে তোমাৰ গাড়ীখন আৰু মানে সৰু গাড়ী যিখন এক্সিডেণ্ট হৈছে সেইটো নিজৰ জেগাতে আছে, নিজৰ ছাইডত আছে, নিজৰ ছাইডত আছিলে, আৰু ট্ৰাকখনো নিজৰ ছাইডত আহি পেলাই নিজৰ ছাইডত আহি থাকোঁতে আহি পিনে এক্সিডেণ্ট হৈছে, মানে আহি পেলাই তাই মানে চিধা ডাঙৰখনে আহি পেলাই মাৰি ৰখাই থোৱা গাড়ী, ৰখাই থোৱা গাড়ীখন ৰখি থোৱা আছে। তাৰপিছত তুমি একদম ধামকৈ মাৰাটো শুনা পাইছা?